ইফালে দ্বিতীয় দিনাও সন্ধান দোলান নিৰ্দিষ্ট অবিনাশ চৰকাৰৰ SDRFয়ে সামৰিলে দ্বিতীয় দিনাৰ উদ্ধাৰ অভিযান দেওবাৰে পুৱাৰ পৰা পুনৰ চলিব উদ্ধাৰ অভিযান শুকুৰবাৰে নিশা নলাত পৰি সন্ধানহীন হৈছিল কিশোৰটি জ্যোতিনগৰত সন্ধানহীন হৈছিল অবিনাশ চৰকাৰ নামৰ এই কিশোৰটি পিতৃৰ সন্মুখত উন্মুক্ত নলাৰে উঠি গৈছিল কণমানি অবিনাশ আজি ঘটনাস্থলীত উপস্থিত হৈছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বুজ লৈ উদ্ধাৰ অভিযানৰ আৰু আজি দ্বিতীয় দিনাও অভিযান বিফল হৈছে ইতিমধ্যে অভিযানৰ সামৰণি পৰিছে দ্বিতীয় দিনাৰ কাইলৈ পুনৰ অভিযান চলাব উদ্ধাৰকাৰী দলে এই মুহূৰ্তত আমি আমাৰ সতীৰ্থ সাংবাদিক প্ৰাঞ্জিত চুটিয়াই যুগুত কৰা এক প্ৰতিবেদন আছে সেই প্ৰতিবেদন আগবঢ়াই লৈছোঁ শিশুটিক বিচাৰি যেহেতু উদ্ধাৰ অভিযান চলি আছে আৰু নিখাৰ ভাগতো তেওঁলোকে উদ্ধাৰ অভিযান এনেদৰে চলাই থকা পৰিলক্ষিত হৈছে আৰু যেহেতু কিছু সময়ৰ পূৰ্বে এজাক বৰষুণ আহিছিল আৰু বৰষুণৰ পিছতেই যিটো নলা আছিলে সেই নলাটো এনেদৰে পানীৰ ঢল কোবাল ঢল এনেদৰে বৈ অহা পৰিলক্ষিত হৈছিল আৰু এই ঢলতে হয়তো আহিব পাৰে নেকি এনেধৰণে তেওঁলোকে সন্দেহ প্ৰকাশ কৰি ইয়াতে বহু সময় ধৰি তেওঁলোকে বিচাৰ খোচাৰ কৰিছিল আৰু যিহেতু এই স্থানত বা প্ৰায় তেওঁলোকে দিনজোৰা অভিযান তাৰ পিছতে তেওঁলোকে এই স্থানলৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাও আহিছে আৰু পৰিস্থিতিৰ বুজ লৈছে তেওঁৰ ঘৰৰ মানুহৰ সৈতে পিতৃ মাতৃৰ সৈতে কথা বতৰাসমূহ পাতিছে আৰু যিহেতু বৰষুণ আৰু তাৰ পিছত এনেধৰণে কোবাল খুঁত আৰু এই খুঁততে হয়তো আহিব পাৰে নেকি উঠি আহিব পাৰে নেকি যদি ক'ৰবাত লাগি ৰৈছে শিশুটি এনেধৰণে তেওঁলোকে চোৱা চিতা কৰিছিল আৰু যিহেতু এতিয়া যথেষ্ট পানী এই কাৰণ বৰষুণৰ পিছত এনেধৰণে নলাসমূহত পানীৰ গতিবেগ কিছু ভিৰ হৈছে গতিকে এই গতিবেগত হয়তো তেওঁ যদি লাগি ৰৈছে এনেধৰণে আহিব পাৰে নেকি বুলি বহুতে সন্দেহ প্ৰকাশ কৰিছিল SDRF বাহিনী এতিয়াও আছে মই বিপৰীত ফালে এখন ছবি দেখুৱাইছোঁ হিতেশে দেখুৱাইছে এনেদৰে যি পানী আছে নলাত সেই পানীসমূহ সিঁচাৰ বাবে তেওঁলোকে ব্যৱস্থা কৰিব লৈছে মেচিন এটা লৈ অনা হৈছে মেচিন আনি তেওঁলোকে এনেধৰণে চলাব আৰু চলাই হয়তো পানী উলিয়াই নিব এনেধৰণে এটা পৰিৱেশ তেওঁলোকে গঢ় দি উঠিছে আৰু এই যি অভিযান তেওঁলোকে যিহেতু বৃহস্পতিবাৰৰ নিশাই শিশুটি সন্ধানহীন হৈছিল আৰু তাৰ পিছৰে পৰাই SDRF NDRF বা আৰক্ষী প্ৰশাসনেই হওক তেওঁলোকৰ যি অভিযান সেই অভিযান তীব্ৰতৰ কৰি তুলিছিল গতিকে এনেধৰণে এতিয়াও এই পৰিস্থিতি এনেধৰণেই যি উদ্ধাৰ অভিযান সেই উদ্ধাৰ অভিযান দেখিবলৈ পোৱা গৈছে আৰু আজি যিহেতু মুখ্যমন্ত্ৰীগৰাকী আহিছিল আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে এটা কথা কৈ থৈ গৈছে যে 72 ঘণ্টালৈকে এই অভিযান চলিব তাৰপিছত হয়তো কিবা ব্যৱস্থা তেওঁলোকে প্ৰশাসনৰ ফালৰ পৰা কৰিব গতিকে এনেধৰণে যি ব্যৱস্থা সেই ব্যৱস্থাসমূহ কৰা দেখিবলৈ পোৱা গৈছে আৰু আমি দেখুৱাইছোঁ যে এই স্থানৰ পৰা দেখুৱাইছোঁ বামুণী মৈদাম যি স্থান আছে এই স্থানতে ইয়াতে উদ্ধাৰ অভিযান তেওঁলোকে ব্যস্ত হৈ পৰিছিল আৰু উদ্ধাৰ অভিযানৰ বাবে তেওঁলোকে ইয়াতে দিনজোৰা তেওঁলোকৰ যি উদ্ধাৰ অভিযান সেই উদ্ধাৰ অভিযান চলা পৰিলক্ষিত হৈছিল আৰু এতিয়া এই সন্ধিয়াৰ ভাগতো তেওঁলোকে উদ্ধাৰ অভিযানত তেওঁলোকে ব্যস্ত পৰিছিল প্ৰশাসনৰ লোকসকল আছে তেওঁলোকৰ পৰাও মই কিছু কথা জানিবৰ বাবে চেষ্টা কৰিম মই আপোনাৰ ওচৰলৈ আহিছিলোঁ উদ্ধাৰ অভিযান কিমান টাইম চলিব উদ্ধাৰ নিশ্চয়কৈ তেওঁ যিহেতু আছেই আৰু এনেদৰে উদ্ধাৰ অভিযান তেওঁলোকে চলা পৰিলক্ষিত হৈছে গতিকে আৰক্ষী প্ৰশাসনৰ শীৰ্ষ বিষয়াসকল আছে গতিকে তেওঁলোকৰ যি অভিযান সেই অভিযানসমূহ এনেদৰে চলোৱা পৰিলক্ষিত হৈছে গতিকে সকলোৱে আশা প্ৰকাশ কৰিছে যাতে শিশুটি উদ্ধাৰ হয় আৰু পিতৃ মাতৃয়ে আচলতে যেনেধৰণে তেওঁলোকৰ দুখ দুৰ্দশা সেই দুৰ্দশা আচলতে অন্ত পৰক সেই কথাখিনি সকলোৱে এনেদৰে ভাবিছে গতিকে আমি দেখুৱাইছোঁ SDRF বা বাহিনী আছে তেওঁলোকে উদ্ধাৰ অভিযান তেওঁলোকে এতিয়াও এনেদৰেই চলাই থকা পৰিলক্ষিত হৈছে মই কথা পাতি দাদা উদ্ধাৰ অভিযান আজিও কিমান সময়লৈকে চলিব এইটো চাওঁ কিমান সময়লৈকে চলাব পাৰোঁ কাইলৈ চলিব কিমান সময়ৰ পৰা চলিব কাইলৈ ৰাতিপুৱাৰ পৰা চলিব কাইলৈ ৰাতিপুৱাৰে পৰা তেওঁলোকে যিহেতু অভিযান চলোৱাৰ কথা কৈছে আৰু নিশাৰ ভাগত এনেদৰে অভিযান চলিছে আৰু সকলোৱে আশা প্ৰকাশ কৰিছে যে এই শিশুটি যি নলাত যদি পৰি ৰৈছে তেনেহ'লে নলাটোৰ পৰা সেই শিশুটি উদ্ধাৰ হওক তেনেদৰে সকলোৱে এনেদৰে আশা প্ৰকাশ কৰা দেখিব আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ